হাহিলে কাহিলে এনেকুৱা হয় তেন্তে ভিডিঅ'টো লাষ্টলৈকে চাওক এইটো একচুৱেলি বহুত কমন প্ৰব্লেম হয় আৰু এইটো কাৰণে কোনো লাজ কৰিব নালাগে জাষ্ট 4টা চিম্পলতে কৰিব পাৰে আৰু বহুত যিটোৱে আমাৰ এই পেলভিক এৰিয়াটো ষ্ট্ৰং কৰে আহকচোন চাওঁ এক্সাৰচাইজকেইটা নম্বৰ 1টো হ'ল কেজল আৰু প্লিজ মেক চিয়'ৰ কৰিব এইকেইটা এক্সাৰচাইজ কৰোঁতে যাতে ওপৰত হিপছটো উঠাওঁতে সদায় ব্ৰিড আউট কৰিব মানে উশাহটো এৰিব আৰু তলত হিপছটো ৰাখোঁতে ব্ৰিড ইন এনেকৈ 3টা ছেট যদিও সদায় কৰে 20 ৰেপিটেশ্যনছ ওৱান মান্থতে আপোনালোকে ৰিজাল্ট দেখি পাব সেইটো খাটাং চ' আপোনালোকে যিমান পাৰে কৰিব আৰু বাকী মহিলাসকলকো শ্বেয়াৰ কৰি দিব চ' ডেট কাৰোবাৰ যদি এনেকুৱা প্ৰব্লেম হৈ আছে তেওঁলোকৰো যাতে হেল্প কৰিব পাৰে এইকেইটা এক্সাৰচাইজ দি পিনি আৰু পানীটো খাব পানী বহুত ইম্পৰ্টেণ্ট নহ'লে ইউৰিনেৰী ইনফেকশ্যন হ'ব লং ভিডিঅ' লিংকত দিম প্লিজ চাব